Good morning everyone and welcome to the official YouTube channel of ADRE 247 Northeast. Pratyek ratipai ami ahi jao din to current affairs khini loi ajiu ahisu. Good morning everyone. Good morning. Okay. Just one minute diok. ঠিক আছে ওকে সো ইয়াৰ আগৰ ক্লাছটোত অৰ্থাৎ কালিৰ ক্লাছটো নহয় আমি শনিবাৰৰ ক্লাছৰ কথা কৈছো শনিবাৰৰ ক্লাছটোত আমি সোমবাৰৰ ক্লাছটোত এটা প্ৰশ্ন সোধা গৈছিল Caspian Pipeline Consortium বিষয়ে so Caspian Pipeline Consortium is a oil carrying initiative involving Russia and which other country Russiaৰ হৈতে কোনখন আৰু অন্য এখন দেশ জড়িত হৈ আছে হেতু সোধা গৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব কাজাকিস্তান আৰু এই পাৰ্টিকুলাৰ ৰাছিয়াৰ আশেপাশে যিমানবোৰ দেশ আছে এইবোৰ হৈ গৈছে অইল ৰিচ দেশ নহয় জানো আৰু কাজাকিস্তানৰ লগতে Caspian Pipeline Consortium আছে এডভান্টেজ আসামৰ বিষয়ে সোধা গৈছিল ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হৈছিল 2025 চনৰ এতিয়া এই এডভান্টেজ আসামত এখন প্লিনাৰী মিটিং হৈছিল এক্ট ফাৰ্ষ্ট এণ্ড এক্ট ইষ্ট এক্ট ফাৰ্ষ্ট এণ্ড এক্ট ফাৰ্ষ্ট এই পাৰ্টিকুলাৰ প্লিনাৰী মিটিং খনৰ আগ কোনে ধৰিছিল বা গুৰি কোনে ধৰিছিল হেতু সোধা গৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব এছ জয়শংকৰ শুদ্ধ উত্তৰ কিন্তু সকলোৱে দিছে বিপাহাই শুদ্ধ উত্তৰ দিছে দুনিয়াকে কৈ দিছে ইন্টাৰনেশ্যনেল ক্ৰুড অইল ট্ৰান্সপোৰ্টেশন প্ৰজেক্ট বুলি কৈছে ৰাছিয়া আৰু কাজাকিস্তান আৰু কিমান দীঘল হেতু কৈ দিছে 1500 কিলোমিটাৰ দীঘল ট্ৰাংক লাইন ট্ৰান্সপোৰ্টিং অইল ফ্ৰম কাজাকিস্তান's Tengiz oil field to the Russian Black Sea port etu Kazakhstan aru Russia ar majot bilateral oil transportation teolukor major etu sandhi ar yat Kazakhstan or pra crude oil mane kharwa tel Kazakhstan or pra ani pelai Russia nijor Black Sea port or pra international market ole anibo তাৰপিছত এছ জয়শংকৰে এই পাৰ্টিকুলাৰ সেশনটো চেয়াৰ কৰিছিল হেতু খুদা কোৱা হৈছে আৰু লগতে কৈছিলে ফেব্ৰুৱাৰী 25 তাৰিখে অনুষ্ঠিত হৈছে বুলি ধুনিয়াকে হিমাঞ্জন প্ৰবালে উত্তৰটো দিছে সো এওঁলোকে শুদ্ধ উত্তৰ দিছিলে আজিৰ এতিয়া প্ৰথমটো প্ৰশ্ন আমি সকলোৱে দেখি আছো কোভিডৰ কেছ আকৌ বাঢ়িছে এতিয়া মিনিষ্ট্ৰি অফ হেলথ আৰু লগতে ডিবিটি আৰু আইসিএমআৰে কৈছে যে চিন্তনীয় সিমানটা বিষয় নহয় যেহেতু দুটা ষ্ট্ৰেইন ধৰা পৰিছে আমি কথা পাতিম সেই দুটা ষ্ট্ৰেইনৰ কথা সেই দুটা ষ্ট্ৰেইন ইমান বেছি বহুত এটা বেছি পটেন্ট নহয় যে বহুত বেছি কোভিড ইমান বেছিকে হলেও মানুহৰ বহুত বেছি সিৰিয়াস নহয় এটা প্ৰথমটো প্ৰশ্ন সোধা গৈছে ইনসা কগৰ বিষয়ে যেতিয়াই আমি কোভিডৰ কথা কওঁ তেতিয়া ইনসা কগৰ কথা পতা হয় so when was the Indian SARS-CoV-2 Genomics Consortium established ভাৰতীয় SARS-CoV-2 Genomics Consortium কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল ডিসেম্বৰ 2019 ত প্ৰতিষ্ঠা কৰা হৈছিল ডিসেম্বৰ 2020 ত অনুষ্ঠিত কৰা হৈছিল জানুৱাৰী 2021 ত নে এপ্ৰিল 2020 ডিসেম্বৰ 2019 ডিসেম্বৰ 2020 জানুৱাৰী 2021 নে এপ্ৰিল 2020 ইনসা কগ কেতিয়া স্থাপন কৰা হৈছিল হেতু সোধা গৈছে ইনসা কগৰ ফুল ফৰ্মটো হৈ গৈছে ইন্ডিয়ান SARS-CoV-2 Genomics Consortium এটুনো কি এটু হৈ গৈছে বহু কেইটা ল্যাবৰেটৰীৰ এটা সংগঠন বুলি ক'ব পাৰি যে গোট এটা কিহৰ গোট বিভিন্ন ল্যাবৰেটৰীৰ এটা গোট যেনেকে অসমত আইসিএমআৰৰ ডিব্ৰুগড়ত যেটো সেন্টাৰ আছে হেতু ইনসা কগৰ এটা সেন্টাৰ মুঠ আমি যদি চাও গুটে ভাৰতৰ ভিতৰত 64 labs ঠিক আছে 64টা ল্যাব আছে আৰু এই 64টা ল্যাবক বা ল্যাবৰেটৰীক আমি একেলগে কি বুলি কম আমি একেলগে ইনসা কক বুলি কম ঠিক আছে 2021 বুলি কৈছে মনত ৰাখিব এটো 2020 চনতে কিন্তু স্থাপন কৰিছিল কেতিয়া কৰিছিল ডিসেম্বৰত কৰিছিল ঠিক আছে জানুৱাৰীলে নগৈ পেলাই 2020 চনৰ ডিসেম্বৰতে কিন্তু ইনসা কক স্থাপন কৰা হৈছিল ঠিক আছে সো কোভিড-19 ভেৰিয়েন্ট এতিয়া বৰ্তমান যদি আমি চাও দুটা ভেৰিয়েন্ট আহিছে NB.181 আৰু LF.7 এই দুইটা ভেৰিয়েন্ট আহিছে দুইটা ভেৰিয়েন্টৰ এতিয়া ভাৰতত বহুত বেছি এটা লোড নাই যদিও কিন্তু
মনিটৰিং কৰি থকা হৈছে which organizations jointly initiated INSACOG INSACOG কোন কেইটা সন্থাই যৌথভাৱে আৰম্ভ কৰিছিলে World Health Organization আৰু ICMR যৌথভাৱে আৰম্ভ কৰিছিলে NCDC আৰু World Health Organization আৰম্ভ কৰিছিলে CSIR আৰু CDC নে Union Ministry of Health DBT CSIR and ICMR অপশন কেইটা চাই পেলাই আপোনালোকে সগে অপশন ডি বুলি ধৰিব পাৰিছে Which organizations jointly initiated INSACOG yet correct answer to হৈ যাব option D correct answer হৈ যাব option D Union Ministry of Health তাৰ লগত ICMR CSIR আৰু DBT Indian Council of Medical Research তাৰপিছত DBT Department of Biotechnology আৰু লগতে CSIR মিলি পেলাই a particular laboratory বোৰ গঠন কৰিছে where were the 4 cases of LF.7 variant detected in India প্ৰথমবাৰৰ বাবে যদি আমি হুধু তেতিয়ালে LF.7 variant প্ৰথম কেইটা কেস কোট পোৱা গৈছিলে হেতু হুদা গৈছে তামিলনাডুত গুজৰাটত কেৰালাত নে মহাৰাষ্ট্ৰত ইয়াত কাৰেক্ট আনসাৰ টু হৈ যাব অপশন বি গুজৰাটত পোৱা গৈছিলে LF7 ৰ প্ৰথম কেইটা কেস প্ৰথম 4টা কেস একেলগে ধৰা পৰিছিলে LF7 ৰ জুৱাকালি এগৰাকীৰ মৃত্যু হৈছে হেতু LF7 ত নাছিলে হেতু NB181 ভেৰিয়েন্টত এগৰাকীৰ মৃত্যু হৈছে কিন্তু মৃত্যুৰ হাৰ বহুত বেছি নহয় এতিয়া বৰ্তমানলৈকে Which of the following is a symptom associated with NB181 and LF7 variant NB181 আৰু LF7 ভেৰিয়েন্টৰ হৈতে জড়িত হৈ থকা তলৰ কোনটো এটি লক্ষণ তীব্ৰ বুকুৰ বিষ severe chest pain sore throat ডিঙিত বিষ loss of vision দৃষ্টি শক্তি হেৰুৱা severe joint pain গাঁঠিৰ তীব্ৰ বিষ ABC নে D কোনটো হৈ যাব এটা আছে symptom যেটো দুয়োটাৰ লগত জড়িত হৈ আছে আৰু যেটো এনেকোটা symptom যেটো health worker সকলে কৈছে যে এইটো এটা symptom এই particular দুটা ভেৰিয়েন্টৰ হৈতে জড়িত হৈ আছে কেৰালাত এই particular variant to প্ৰথমবাৰ পোৱা গৈছিলে দেই LF7 to গুজৰাটত পোৱা গৈছিলে আৰু NB181 to ভাৰতৰ ভিতৰত কেৰালাত প্ৰথমতে পোৱা গৈছিলে ইয়াত কাৰেক্ট আনসাৰ টু হৈ যাব অপশন বি ডিঙিত খুব বিষ হয় sore throat ডিঙিৰ বিষ খুব বেছিকৈ হয় হেতু হৈ গৈছে এটা distinctive symptom এই দুয়োটা ভেৰিয়েন্টৰ So, অকনমান variant কেইটাৰ কথা মই কৈ দিও as of May 2025 World Health Organization has classified LF7 and NB181 as variants under monitoring বুলি কৈছে মানে তেওঁলোকক নিৰীক্ষণ কৰি থকা হৈছে under monitoring কিন্তু এতিয়াও variant of concern বা variant of interest বুলি কোৱা নাই বহুত বেছি এটা symptomatic হয়তো বহুত বেছি এটা শক্তিশালী নহয় But these are the variants that are reportedly driving the rise of COVID-19 cases in China and parts of Asia. According to data from Indian SARS-CoV-2 Genomics Consortium or INSACOG, 1 case of NB81 was identified in April in Tamil Nadu and 4 cases of LF7 in Gujarat in May. In India, the most common variant remains JN1. Eta JN1 bili variant asile joa bosor ami hunibole paisilo Omicron asil je he Omicronor eta variant hoi goise JN1 etiao kintu most dominant bharatot jimanbur covid case hoise kuntu variantor karone hoi ase ei JN1 variantor karone hoi ase 53% jiman bharatot case ase tare 53% e JN1 or dara hoi ase ঠিক আছে এবাৰ পঢ়ি লব আপোনালোকে এই যে ইন্ডিয়ান SARS-CoV-2 Genomics Consortium কথা অকনমান কৈ দিও INSACOG কেতিয়া স্থাপন কৰিছিলে ভাৰত চৰকাৰে ডিসেম্বৰ 2020 ত স্থাপন কৰিছিলে Union Health Ministry, Department of Biotechnology, Council for Scientific and Industrial Research আৰু Indian Council of Medical Research এই চাৰিওটাই মিলি পেলাই এই INSACOGৰ ল্যাবৰেটৰীবোৰ স্থাপন কৰিছিলে ইয়াত কি কৰা হয় জিনোম সিকোয়েন্সিং ল্যাবৰেটৰীৰ এটা নেটৱৰ্ক Initially, this consortium has 10 laboratories. আৰম্ভণিতে 10টা আছিল এতিয়া 64 64টা ল্যাব আছে গুটে ভাৰতৰ ভিতৰত সো এ দেখিবলৈ পাইছে Ministry of Health and Welfare তাৰপিছত CSIR DBT আৰু ICMR মিলি এই পাৰ্টিকুলাৰ INSACOG টো স্থাপন কৰিছে নেক্সট NHPC বিষয়ে খুদা গৈছে বাতৰিটো হৈ গৈছে এইটো NHPC plans to start commissioning process of 3 units next month মানে জুন মাহৰ পৰা NHPC এ 3টা ইউনিটৰ তেওঁলোকে কাৰ্যকৰী কৰিব বুলি কৈছে
এতিয়া হেকানে প্ৰশ্নটো খুদা গৈছে Subansiri lower hydroelectric project is a 2000 megawatt project how many units are there within this project এটা 2000 মেগাৱাটৰ এটা বৃহৎ project NHPC ত মুঠ কেইটা ইউনিট আছে মানে সাব ইউনিট কেইটা আছে হেতু খুদা গৈছে 5টা ইউনিট আছে 6টা আছে 3টা আছে নে 8টা ইউনিট আছে Okay. So, yet correct answer to hoi jabo option D. 8টা unit ase. Our protective unit or capacity hoi goise 250 megawatt. Ere jodi 250 megawatt or 8টা unit thake tetia hole mut unit kiman hobo? Mut amar capacity kiman hobo 2000 megawatt hoy. এই 8টাৰ 3টা জুন মাহত কাৰ্যকৰী হ'ব বুলি কৈছে আৰু তাৰ 5টা মানে বাকি থাকিবা 5টা ইউনিট হয় সেই 5টা ইউনিট তেওঁলোকে মে 2024 ৰ ভিতৰত অৰ্থাৎ অহা বছৰৰ ভিতৰত তেওঁলোকে কাৰ্যকৰীৰ কথা কৈছে NHPC ঠিক আছে নেক্সট আৰু এটা হাইড্ৰোইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্টৰ কথাই খুদিছো what is the installed capacity of the 𝐀𝐝𝐦𝐬𝐬𝐢𝐬𝐬 hydroelectric project 𝐀𝐝𝐦𝐬𝐬𝐬𝐬𝐬 hydroelectric projector installed ক্ষমতা কিমান 50 মেগাৱাট 100 মেগাৱাট 120 মেগাৱাট নে 200 মেগাৱাট Yet correct answer to hoi jabo option B 100 megawatt jodi ami 𝐀𝐝𝐦𝐬𝐬𝐬𝐬𝐬 hydroelectric projector kotha kau ei particular project eta horu project yat capacity hoi goise 100 megawatt so gutei khini apnalok hydroelectric project খিনিৰ কথা মই ইয়াত দি দিছো আপোনালোকে এবাৰবাৰ চাই লব পাৰিব 𝐀𝐝𝐦𝐬𝐬𝐬𝐬 হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট আছে ওয়েস্ট কাৰ্বি আংলঙত অৱস্থিত মুঠ যদি ক্যাপাসিটি কও তেতিয়া 100 মেগাৱাট মাইন্ট্ৰিয়াং স্মল হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট আছে আকৌ ওয়েস্ট কাৰ্বি আংলঙতে আছে 13.5 মেগাৱাট এই পাৰ্টিকুলাৰ হাইড্ৰোইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্টৰ ক্যাপাসিটি লোৱাৰ কপিলি হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট ডিমা হাছাউত অৱস্থিত এইটোত আছে 120 মেগাৱাটৰ ক্যাপাসিটি এই পাৰ্টিকুলাৰ হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্টৰ Kopili hydroelectric project ase Dima Hasao district ote capacity hoi goise 275 megawatt aru Hubonkhiri lower hydroelectric project ase kot obasthito Dhemajit obasthito aru capacity hoi goise 2000 megawatt next amar proshno to hobo Bharat forecast system or porot হয় ভাৰতে নিজেই ইন্ডিজিনিয়াসলি ডেভেলপ কৰি লৈছে এটা ফৰকাস্ট সিস্টেম এটো নামটো হৈছে ভাৰত ফৰকাস্ট সিস্টেম এটা আপোনালোকক খুদা গৈছে যে ভাৰত ফৰকাস্ট সিস্টেম কোনটো প্ৰতিষ্ঠানে বিকশিত কৰিছিল which institution developed the ভাৰত ফৰকাস্ট সিস্টেম ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স ভাৰতীয় বিজ্ঞান সন্থা ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰপিক্যাল মেট্ৰলজি ভাৰতীয় গ্ৰীষ্মমণ্ডলীয় আবহাওয়া বিজ্ঞান সন্থা Indian Meteorological Department IMD the National Center for Medium Range Weather Forecasting NCMRWF Bharat Forecast System kune develop kori uliaise ba kune bikokhito kori uliaise hetu kuda goise Yet correct answer to hoi jabo option B Indian Institute of Tropical Meteorology a particular institute to a Bharat forecast system namor a system to develop kori uliese next prashno to which supercomputer has been used for the development of the Bharat forecasting system etia ei Bharat purbabhas ব্যবস্থাৰ বিকাশৰ বাবে কোনটো সুপাৰ কম্পিউটাৰ ব্যৱহাৰ কৰা হৈছিল ভাৰতত কেবাটাও সুপাৰ কম্পিউটাৰ আছে তাৰে কোনটো ব্যৱহাৰ কৰা হৈছিল হেতু খুদা গৈছে অপচন দিয়া হৈছে আৰ্ক অপচন বি দিয়া হৈছে অৰুণিকা অপচন সি দিয়া হৈছে প্ৰত্যুষ আৰু অপচন ডি দিয়া হৈছে এৰাৱত
प्रत्युष বুলি কৈছে অপশন সি ওকে সৰি সো ইয়াত কারেক্ট আনসার টু হৈ যাব অপশন এ আৰ্ক আইআইটি মাদ্ৰাজত যেটো সুপাৰ কম্পিউটাৰ আছে আৰ্ক হেতু ব্যৱহাৰ কৰি পেলাই ভাৰত ফৰকাষ্ট সিস্টেম ডেভেলপ কৰা হৈছে আৰু এটা কথা যেটো মই কোবলে পাহৰিছো হেতু হৈ গৈছে যে এই ইন্ডিয়ান ইনষ্টিটিউট অফ ট্ৰপিক্যাল মেটেৰিয়লজি কোট অৱস্থিত এটো মহাৰাষ্ট্ৰৰ পুনেত অৱস্থিত নেক্সট চাইল্ড ম্যারেজ অ্যাক্ট 2006 ৰ ওপৰত প্ৰশ্ন কৰা হৈছে এতিয়া চাইল্ড ম্যারেজ অ্যাক্ট 2006 ৰ ওপৰত আপোনালোকক চাৰিটা স্টেটমেন্ট দিয়া হৈছে চাৰিটা স্টেটমেন্টৰ কোনটো শুদ্ধ হেতু আপোনালোকে বিচাৰি উলিয়াব লাগে স্টেটমেন্ট চাৰিটা মই এবাৰ পঢ়ি দিছো আপোনালোকে ভালকে পঢ়ি যাব প্ৰথম যে স্টেটমেন্টে কৈছে বাল্য বিবাহ এনে এটি অপৰাধ যাক 10 বছৰৰ কাৰাদণ্ড বা 1 লাখ টকাৰ জৰিমনা বা দুয়োটাৰে দণ্ডনীয় Child marriage is an offense punishable with 10 years imprisonment or it 1 lakh fine or both. Second statement to ki koise. The offenses under the act are cognizable and non-bailable. এই আইনৰ অধীনত সংঘটিত অপৰাধসমূহ গোচৰযোগ্য আৰু জামিন অযোগ্য তৃতীয় স্টেটমেন্টে কি কৈছে the petition to nullify the child marriage can only be done through the high court বাল্য বিবাহ বাতিল কৰাৰ আবেদন কেৱল উচ্চ ন্যায়ালয়ৰ জৰিয়তেহে কৰিব পাৰি Fourth statement to ki koise. The child welfare officer is the nodal officer for implementing the act. Hiku kolyan bishoya hoise ainkhon karyokori korar babe nodal bishoya. Eta correct statement bisari ulibole koa hoise option A koise okol statement 2 শুদ্ধ option B e koise okol statement 1 শুদ্ধ option C e koise 3 aru 4 statement দুয়োটা শুদ্ধ aru option D e koise uporokto কোনো এটাই শুদ্ধ নহয় Okay. Correct answer yet ki hoi jabo? Yet correct answer to hoi jabo option A only 2. Statement 2 to hai শুদ্ধ. Keneke শুদ্ধ ami eta sam. Sabo. Child marriage is an offense punishable with 10 years imprisonment or it 1 lakh fine or both. A particular act khon je ase 2006 sonat ahisele Child Marriage Act of 2006. Yat kiman দণ্ড কিমান বছৰৰ কাৰণে দিব বা ফাইন কিমান দিব লাগিব হে কোয়ান্টিটি মানে কোয়ান্টিফাই কৰি দিয়া হোৱা নাই ঠিক আছে এক্টখনত কৈছে যে এই অপৰাধটো দণ্ডনীয় বুলি হে কৈছে তাৰ ওপৰত কিন্তু তেওঁলোকে এই বছৰটো ধৰি দিয়া নাই আৰু লগতে কিমান ফাইন দিব পাৰিব হেতু ধৰি দিয়া নাই সো স্টেটমেন্ট 1 টো ভুল হৈ যাব মনত ৰাখিবা এক্টখনত অকল কোৱা হৈছে যে চাইল্ড ম্যাৰেজ ইজ এন অফেন্স পানিশেবল উইথ ইমপ্ৰিজনমেন্ট অৰ উইথ ফাইন অৰ বোথ কিমান দিব পাৰিব বা কিমান বছৰলে কাৰাদণ্ড বিহিব পাৰিব হেতুৰ বিষয়ে লিখা নাই মেনশন কৰা নাই সেকেন্ড স্টেটমেন্ট টু দি অফেন্সেস আন্ডাৰ দি এক্ট আৰ কগনিজেবল মানে গুছৰ তৰিব পৰা যাব হয় আৰু লগতে নন বেইলেবল এটো শুদ্ধ ইয়াৰ এই পাৰ্টিকুলাৰ এক্টখনৰ অন্তৰ্গত যিমান গুছৰ দাখিল কৰা হয় হেমু নন বেইলেবল হয় আৰু গুছৰ যোগ্য হয় স্টেটমেন্ট টু শুদ্ধ Third statement to SOC, the petition to nullify the child marriage can only be done through the High Court. Ete karubar jodi biya hoi goise ar bailyo bibah hoise. Hoi joar pisot ghotona tu reporting kora hoise. Tar pisot tu he bailyo bibah khon nullify koribo lagibo. Keneka nullify koribo? High Court or sole jabo niki? Na jay. Etu koloi jabo lagibo? Etu district court or le jabo lagibo? Etu act khonot likha ase. District court e etu nullify koribo. Fourth statement to SOC, the child welfare officer is the nodal officer for implementing the act etu শুদ্ধ নহয় ইয়াত হৈ যাব district commissioner ঠিক আছে জিলাখনৰ district commissioner জন হৈ যাব district nodal officer যিয়ে এই নিয়ম বা যিয়ে এই act খন implement কৰিব কাৰ্যকৰী কৰিব সো ইয়াত আমাৰ কাৰেক্ট আনসাৰটো হৈ যাব অপশন এ অকল statement 2 শুদ্ধ কিহৰ কাৰণে মই এই পাৰ্টিকুলাৰ act খনৰ কথা খুদিছিলো কাৰণ কিয় অসমৰ জিটু চাইল্ড ম্যাৰেজ বা বাল্য বিবাহৰ এগেইনষ্টত জিটু ক্যাম্পেইন হেতু এনডিএৰ যিমান মুখ্যমন্ত্ৰীৰ মিটিং হৈছিল তাতো কিন্তু আলোচনা হৈছে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে জনাইছে যে অহা বছৰৰ ভিতৰত অসম হৈ যাব চাইল্ড ম্যাৰেজ ফ্ৰী বুলি কৈছে তেওঁ যে চাইল্ড ম্যাৰেজ উইল বি ইৰাডিকেটেড বাই 2026 এতে এই পাৰ্টিকুলাৰ বাল্য বিবাহ ৰুধিবলে আমাৰ ওচৰত কোনখন এক্ট আছে সেই এক্টখন হৈ গৈছে চাইল্ড ম্যাৰেজ এক্ট 2006
ঠিক আছে নেক্সট which of the following country has recently joined the new development bank of BRICS তলৰ কোনখন দেখি শেহতীয়াকৈ ব্ৰিক্সৰ নিউ ডেভেলপমেন্ট বেংকত যোগদান কৰিছে অপশন দিয়া হৈছে আলজেৰিয়া অপশন বি দিয়া হৈছে ক্যামেৰুন অপশন সি দিয়া হৈছে ৰুৱাণ্ডা আৰু অপশন ডি দিয়া হৈছে সাউথ সুদান ব্ৰিক্স গোটৰ কথা আমি সকলোৱে জানো ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া চাইনা আৰু সাউথ আফ্ৰিকা তাৰ লগত আৰু এতিয়া পাঁচখন দেশ জড়িত হৈ আহিছে ইজিপ্ট ইথিওপিয়া ইণ্ডোনেছিয়া ইৰাণ আৰু এখন দেশ কোনখন আৰু এখন দেশ ইউএই এতিয়া এই ব্ৰিক্স গোটৰ যেটো বেংক বা যেটো ফাইনান্সিয়াল অৰ্গানাইজেশ্যন হেতু নামটো হৈ গৈছে নিউ ডেভেলপমেন্ট বেংক এটা নিউ ডেভেলপমেন্ট বেংকত কোনখন দেশে নতুনকৈ সদস্য হিচাপে অন্তৰ্ভুক্ত হৈছে গোকুলে কৈছে আলজেৰিয়া গুড কাৰেক্ট আনসাৰ টু হৈ যাব আফ্ৰিকা মহাদেশৰ আলজেৰিয়াই নিউ ডেভেলপমেন্ট বেংকত যোগদান দিছে নতুন সদস্য ৰূপে So BRICS Bank NDB admits Algeria as a new member. Algeria has deposited its instrument of accession on May 19. Next, what is the primary aim of the new development bank? A notun development bank ma new development bank or mool uddeshyo ki? Provide military funding, samorik tahbil pradan kora, mobilize resources for infrastructure and sustainable development, antogatoনি aru bohonক্ষম উন্নয়নৰ বাবে সম্পদ সংগ্ৰহ কৰা বিশ্ব বাণিজ্য নিয়ন্ত্ৰণ কৰা নে ব্ৰিক্স দেশসমূহত পৰ্যটনৰ প্ৰচাৰ কৰা এটা এনেকুৱা প্ৰশ্নবোৰ যদি আহে তেতিয়া আপোনালোকে জানিব যে যেটো এটা গ্ৰুপ থাকে সেই গ্ৰুপটি অকল মিলিটাৰী ফান্ডিংটো কেতিয়াও কৰিব নোৱাৰে আৰু কোনোবা এটা খণ্ডৰ লগতটো কেতিয়াও জড়িত হৈ থাকিব নোৱাৰে যে টুৰিজমৰ কথাহে ক'ব বা টুৰিজমৰ লগতহে জড়িত হৈ থাকিব সো কাৰেক্ট আনসাৰটো হৈ যাব যত সাস্টেইনেবল ডেভেলপমেন্টৰ কথা কোৱা হ'ব বহনক্ষম উন্নয়নৰ কথা কোৱা হৈছে ঠিক আছে অপশন বি to mobilize resources for infrastructure and sustainable development. Where is the headquarters of the New Development Bank located? New Development Bank or মুখ্য কাৰ্যালয় ক'ত অৱস্থিত নতুন দিল্লী ভাৰত মস্কো ৰাছিয়া ব্ৰাজিল নে সাংহাই চীন New Development Bank or headquarter আছে option D সাংহাই চীনত ঠিক আছে When was the agreement for establishing the NDB signed? NDB বা New Development Bank প্ৰতিষ্ঠাৰ বাবে চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল জুলাই 15 2014 মাৰ্চৰ 25 2015 আগষ্টৰ 31 2024 ডিসেম্বৰ 12 2012 এতিয়া ব্ৰিক্স গঠন হৈছিল 2009 চনত তাৰপিছত সাউথ আফ্ৰিকাই যেতিয়া যোগদান কৰিলে ব্ৰিক্স হৈ পৰিলে 2010ত তাৰপিছত এতিয়া নিউ ডেভেলপমেন্ট বেংকৰ বাবে চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল হেতু খুদা গৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশন এ জুলাই 15 2014 ঠিক আছে সো নিউ ডেভেলপমেন্ট বেংক আৰম্ভ হৈছে 2014 ৰ পৰা সো এটো হৈ গৈছে ব্ৰিক্সৰ গঠনৰ টাইমলাইন বুলি ক'ব পাৰি 2009 চনত ব্ৰিক আছিল ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া আৰু চাইনা আছিল সাউথ আফ্ৰিকা প্ৰথম আৰম্ভণিতে নাছিলে 2010 চনত যোগদান কৰিলে তাৰপিছত 2014 চনৰ পৰা New Development Bank ko arambho kora hol. Who is eligible to become a member of the New Development Bank? New Development Bank or সদস্য হবলে কোন যোগ্য অকল ব্ৰিক্স দেশসমূহে কেৱল আফ্ৰিকান দেশসমূহ ৰাষ্ট্ৰসংঘৰ যিকোনো সদস্য কেৱল উন্নত দেশসমূহে সদস্য হ'ব পাৰিব New Development Bank Okay so ইয়াত correct answer to হৈ যাব option C অকল ব্ৰিক্সৰ দেশসমূহ বুলি ক'লে এতিয়া আলজেৰিয়া টু ব্ৰিক্সৰ মেম্বাৰ নহয় তথাপিও নিউ ডেভেলপমেন্ট বেংকৰ সদস্য হ'ব পাৰিছে গতিকে এটো নহয় অকল আফ্ৰিকাৰ দেশসমূহ বুলি ক'লে হ'ব জানো বাকি অন্যান্য আফ্ৰিকাৰ মহাদেশৰ যিবোৰ দেশ নহয় সেবোৰো নিউ ডেভেলপমেন্ট বেংকৰ মেম্বাৰ হৈ আছে গতিকে এটো ভুল হৈ যাব অকল উন্নত দেশ বুলি ক'লেটো নহব সো কাৰেক্ট আনসাৰটো হৈ যাব অপশন সি নেক্সট প্ৰশ্ন এই পাৰ্টিকুলাৰ ঘটনাটোৰ ওপৰত লাইবেৰিয়ান কাৰ্গো শিপ sinks off Kerala coast. A Liberian cargo ship has capsized off the coast of Kerala on 26 May. It had a consignment of a harmful chemical. Which chemical is it? 26 May Keralaৰ উপকূলত লাইবেৰিয়াৰ এখন কাৰ্গো জাহাজ উলটি গৈছে ইয়াত এটি ক্ষতিকাৰক ৰাসায়নিক পদাৰ্থৰ চালান আছিল কোনটো ৰাসায়নিক পদাৰ্থ আছিল হেতু খুদা গৈছে অপশন দিয়া হৈছে সাইনাইড অপশন বি দিয়া হৈছে ইউৰেনিয়াম অপশন সি দিয়া হৈছে নাইট্ৰোগ্লিসাৰিন আৰু অপশন ডি দিয়া হৈছে ক্যালসিয়াম কাৰ্বাইড বৃহৎ এটি কনসাইনমেন্ট আছিল এটি হানিকাৰক কেমিক্যালৰ এতিয়াও এই পাৰ্টিকুলাৰ
অঞ্চলটোত অইল স্পিল হৈ গৈছে যেহেতু তেল আছিলে ডিজেল আছিলে সেই ডিজেল আদি যিমান খাৰুৱা তেল লৈ আহিছিলে গুটেই তেলবোৰ এতিয়া বিয়পি পৰিছে অইল স্পিল হৈছে আৰু লগতে এই কেমিকেলৰ কনসাইনমেন্টৱে এতিয়া ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ বাবে চিন্তাৰ বিষয় হৈ পৰিছে ইয়াত কেমিকেল কোনটো আছিলে কেমিকেল আছিলে ক্যালসিয়াম কাৰ্বাইড আছিলে ক্যালসিয়াম কাৰ্বাইডে এচিটাইলিন নামৰ এটা গ্যাস আছে বহুত হানিকাৰক গ্যাস ক্ৰুড গ্যাস বুলি কোৱা হয় নহয় সৰি corrosive গ্যাস বুলি কোৱা হয় যিকোনো বস্তু খাই দিব পাৰে সো সেই এচিটাইলিন গ্যাস ফৰ্ম কৰিব ক্যালসিয়াম কাৰ্বাইডে so the Indian Coast Guard said the ship had 84.44 metric tons of diesel 367 metric tons of furnace oil diesel asile aru furnace oil asile ebur etia hokolubur panit biopi porise in its tanks in addition to container carrying hazardous materials like calcium carbide is a chemical that reacts violently with seawater to release highly flammable acetylene gas flammable mane potokke jui lagi jay acetylene gasot ar logote corrosive gas Next प्रश्न सक The French Open has honored which of the sporting legend with a footprint plaque French Open আৰম্ভ হৈ গৈছে মে জুন মাহত অনুষ্ঠিত হয় French Openত কোনজন ক্ৰীড়া কিংবদন্তিক ভৰিৰ চাপৰ ফলকেৰে সন্মানিত কৰা হৈছে অপচন দিয়া হৈছে এনডি মৰে অপচন বি দিয়া হৈছে ৰাফেল নাডাল অপচন সি দিয়া হৈছে ৰজাৰ ফেডৰাৰ অপচন ডি দিয়া হৈছে নোভাক জকোভিচ French Open bili kole King of Clay bili kak jano ami correct answer to ki hojibo King of Clay Rafael Nadal hoy correct answer to hojibo option B Rafael Nadal okay ek minute ruko So Rafael Nadal has won the French Open title maximum number of times. How many times has he won the title? Rafael Nadal French Open or khitab সৰ্বাধিক বাৰ লাভ কৰিছে কিমান বাৰ তেওঁ এই khitab দখল কৰিছে 14 বাৰ কৰিছে 15 বাৰ 16 বাৰ নে 17 বাৰ কিমান বাৰ Rafael Nadal French Open or khitab দখল কৰিছে মনত ৰাখিব পুৰুষ আৰু মহিলা দুয়োটা উভয় ক্যাটেগৰিতে কিন্তু Rafael Nadal সৰ্বাধিক বাৰ French Open or khitab দখল কৰিছে Yet correct answer to hojabo correct answer yet hojabo option A 14 bar দখল কৰিছে 14 times হেকাৰণে তেওঁ king of clay বুলি কোৱা হয় Rafael Nadal footprint etched forever at Roland Garros এটো আপোনালোকে দেখিছে ইয়াৰ এটা ভাল পিকচাৰ আছে এইখন সো এটো হৈ গৈছে footprint টো আৰু 14 বাৰ যেহেতু তেওঁ খিতাপ দখল কৰিছে হেতু তাত সন্নিবিষ্ট কৰা হৈছে French Open is also known as Roland Garros annual tennis tournament held over 2 weeks in May and June. প্ৰথমবাৰ কেতিয়া আৰম্ভ কৰা হৈছিল 1891 চনত কৰা হৈছিল আৰু played since 1928 on the outdoor red clay courts at the Stade Roland Garros in Paris, France. The French Open is one of the 4 Grand Slam tournaments played each year, the other 3 being Australian Open, তাৰপিছত French Open হয় তাৰপিছত Wimbledon হ'ব আৰু শেষৰ Grand Slamৰ শেষৰ সাৰ্কিটটোত কোনখন হ'ব US Open অনুষ্ঠিত হ'ব অৰ্গানাইজ কোনে কৰে Federation Française de Tennis FTTA কৰে Okay so আজিৰ আমাৰ প্ৰশ্ন এটো আছিল আৰু এটা প্ৰশ্ন আগত থাকি গৈছে ট্ৰোপেক্সৰ এটা প্ৰশ্ন আছিল এবাৰ মই দেখুৱাই দিও আপোনালোকক yes এটো এটা প্ৰশ্ন so ট্ৰোপেক্স 2025 ৰ বিষয়ে সোধা গৈছে ট্ৰোপেক্স 2025 হৈছে হেহুটিকে সমাপ্ত হৈছে ই ভাৰতীয় প্ৰতিৰক্ষা বাহিনীৰ কোনটো শাখাই চলোৱা বা পৰিচালনা কৰা এটি সামৰিক অনুশীলন Tropics 2025 has recently concluded. It is a military exercise conducted by which arm of the Indian Defence Force? আপোনালোকে মোক comment sectionত এইটো প্ৰশ্নৰ উত্তৰ জনাব আৰু এটা প্ৰশ্নৰ উত্তৰ হৈ গৈছে আপোনালোকৰ এইটো Organization of the Petroleum Exporting Countries was formed in 1960. Where is the headquarters of OPEC located? Organization of Petroleum Exporting Countries. Jimanbur খাৰুৱা তেল ৰপ্তানি কৰা যিমানবোৰ দেশ আছে সেই দেশবোৰৰ
এটা সংগঠন আছে ওপেক বুলি কোৱা হয় আৰু এই ওপেকৰ মুখ্য কাৰ্যালয় ক'ত হেতু আপোনালোকে মোক জনাব দুটা প্ৰশ্ন দুয়োটাৰ উত্তৰ আপোনালোকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব গোকুলে অলৰেডি কাৰেক্ট আনসাৰ দিয়ে দিছে বুলি ক'ব পাৰি ইণ্ডিয়ান নেভি বুলি কৈছে তেওঁ ট্ৰোপেক্সৰ কথা লগতে আপোনালোকক জনাও যে আড্ডা 247 নৰ্থ ইষ্টত বৰ্তমান সেল চলি আছে মান্থ এণ্ড সেল এই মান্থ এণ্ড সেলত যদি আপোনালোকে মোৰ কোড Y898 ইউজ কৰে তেতিয়া হলে সকলো লাইভ বেচ আৰু লগতে আমাৰ অফলাইন চেণ্টাৰত চলি থকা অফলাইন ক্লাছ সমূহত আপোনালোকে পাই যাব ফ্ল্যাট 32% অফ আৰু লগতে পাব 2 years অফ ভ্যালিডিটি অফলাইন ক্লাছত এনেও আপোনালোকৰ লাইফ টাইম ভ্যালিডিটি আছে আপোনালোকে অফলাইন যিকোনো এটা ব্যাচত যেতিয়া এনৰোল কৰিব তেতিয়া আপোনালোকৰ ক্লাছ শেষ হৈ যাব পাৰে কিন্তু যেতিয়ালৈকে আপোনাৰ কোনোবা এটা চাকৰি আপোনাৰ হাতত নাপায় তেতিয়ালৈকে আপোনালোকে আহি ইয়াত সকলোখিনি সুবিধা লৈ থাকিব পাৰিব লাগিলে হেতু লাইব্ৰেৰী সুবিধাই হওক ষ্টাডি মেটেৰিয়েলৰ সুবিধা হওক বা আপোনালোকে টেষ্ট সিৰিজৰ সুবিধা হৈ যাওক অফলাইন টেষ্ট দিব বিচাৰিছে সকলো সুবিধা আপোনালোকে লাইফ টাইম এক্সেছ পাই যাব হেতু লাইফ টাইম এক্সেছটো অকল অফলাইন ক্লাছসমূহত উপলব্ধ এতিয়া আপোনালোকে ৰেলৱে গ্ৰুপ ডিৰ এই পাৰ্টিকুলাৰ ব্যাচটো অকল 849 ইনফ্যাক্ট তাতকেও কমত ক্ৰয় কৰিব পাৰিব যেহেতু ফ্ল্যাট 32% অফ আপোনালোকে লাভ কৰিব এই পাৰ্টিকুলাৰ সেলত আৰু আমাৰ সকলোবোৰ লাইভ ব্যাচত আপোনালোকে কিন্তু ফ্ল্যাট 32% অফ পাই যাব মনত ৰাখিব কোডটো হৈ গৈছে Y898 আজিৰ এই ক্লাছটো ইমানেই আছিল অহা কাইলে একেটা সময়ত আকৌ লগ পাম আপোনালোক সকলোৰে আজিৰ দিনটো শুভ হওক থ্যাংক ইউ এভৰিওয়ান থ্যাংক ইউ